এক প্রথম যেটা 2011ত মই আনিছিলো আৰু ফাইনাল আপুনি অনা বেছিভাগ একটে এনেকুৱা হৈছে আপুনি এটা এটা অসুবিধাটো কি যে ডেমোক্রেসি যেতিয়া মই শুনি কিবা এটা কাম কৰো তেতিয়া আপুনি বস্তুটো বেয়া পায় UDF আৰু কংগ্ৰেছ দলে তেতিয়া মোক কৈছিল এটা এমেন্ডমেন্ট আনক মই আনিলো গতিকে এটো ডেমোক্রেটিক কথা বাৰ্তা শুনি কৰাটো বেয়া নেকি বিৰোধীৰ কথা শুনি এমেন্ডমেন্ট আনাটো আপোনালোকে যদি কয় মই নানো আজি ৰুলছে ফ্ৰেম হোৱা নাই নাই ৰুলছে ফ্ৰেম হোৱা নাই আকৌ এমেন্ডমেন্ট আনিলে আপুনি ৰুলছ আপোনালোকে যদি কয় যে কোনো এমএলএ কথা শুনিব নালাগে অপজিশনে সাজেশন দিলে একো কৰিব নালাগে মইতো ভালে পাওঁ আজি এটা এটো ৰেকৰ্ড হৈ যাব এই এটো আপুনি উল্টাকে कब नागे अपना एड्रेस आईन जिदान केबिनेट संशोधन करलो सीधान क्या शिवसगर प्रेस कन्फारेन्स पाती एकदम विजय डिक्लेयर कर दिले जो मोर भयते सब हो गल আজি তো গম পাইছে ইয়াত কি আছে আপুনি থাউড়া বিধানসভা সমষ্টিৰ ঠেকাটো খাইহে চেঞ্জ কৰিছে ন এখন বিধানসভা সমষ্টিৰ ঠেকাটো খাই নাই যদি এক মিনিট ঠেকা আপুনি খাইছে না কথাটো শুনো আরে বাবা অধ্যক্ষ মহোদয় আমি যদি ঠেকা খাই রিপ্লাইৰ ঠেকত কিবা থাকিলে কৰিব রিপ্লাই যদি ঠেকা খাই এখন এমেন্ডমেন্ট আনিছো আপুনি আদৰণি জনালে হল এমেন্ডমেন্ট হৈ গল কেটামান গন্ডগুলিয়া কথা আনিলে গন্ডগুলিয়া থাকিব সেইটো কথা আপোনাৰ পেপাৰ টেপাৰবিলাকে যিমান হিৰোভাৱে একচুৱেলি এইটো বস্তু তাত নাইতো মেটেৰিয়েলটো মই আপোনাক বুজাই দিছো এতিয়া প্ৰথমতে মই বাকী কেইজনৰ দি বহুতো ভুল ধাৰণা আছে অসমত যে নাৰিকলটো বাহিৰত কি আছে নাজানে ভিতৰত খোলাৰ পিছতহে গম পায় এতিয়া বিধানসভাত অহাৰ পিছতহে কথাবিলাক ওলাই থাকিব